ছয়তান খেদিবলৈ আহিল বেচ। আল্লাৰ নাম লৈ আৰম্ভ কৰিলে বেজালি। ভূতখেদাৰ নামত মহিলাৰ গোপন অংগত হাত দিলে বেজে। আৰু তাৰ পাছত ঘটনাৰ স্থান চামগুৰি। বেজালিৰে মহিলাক সুস্থ কৰিবলৈ আহিছিল নীলবাগানৰ এইগৰাকী বেজ। পিছে ইমানে বেজালি কৰিলে যে নামেই পাহৰিলে বেজে। নাম কি? ঘটনা অনুসৰি চামগুৰিৰ ভগামূৰত ছয়তান খেদিবলৈ আহিছিল এইজন বেচ বছিৰুদ্দিনে। পৃথক কোঠালৈ নি চিকিৎসা আৰম্ভ কৰিলে বছিৰুদ্দিনে। কিছু সময়ৰ পাছতেই মহিলাই চিঞৰ বাখৰ কৰাত খিৰিকীৰে পলাবলৈ চেষ্টা কৰিছিল বেচ বছিৰে। পিছে কপাল বেয়া আছিল বেচ বছিৰৰ। ৰাইজৰ হাতত ধৰা পৰিল বছিৰুদ্দিন। ইয়াত মানে কিবা এটা বেজ ওলাইছে বোলে, পাছত সিহঁতে ঝাৰাপো কৰি আছে। কোনে এই বেজখনে? খালি মাইকী মানুহক ঝাৰাপোৱা কৰিব আহিছিলে, বেলেগ কোটাত লৈ পেলাই সিহঁতে মাইকী মানুহক গোপন অংগত হাত দিয়ে। দিয়াৰ পাছত আমি ধৰিছিলোঁ, খিৰিকী দি পলালে। পলাৰ পিছত তেতিয়া ধৰি পেলাই ঘৰত আটক কৰি ৰাখিছোঁ। তাত মানে বেজ এটা ওলাইছে, সি মানে আহি পেলাই ছোৱালীৰ গাছত হাত দি আছে। তেতিয়া ছোৱালী ধৰি পেলাই কেইটামান ছোৱালী ধৰি পেলাই মাৰ দূৰ কৰিলে। বেজালিৰ চলেৰে অসৎ কাম কৰা বেজৰ আচল ৰূপ ওলাই পৰাত ৰাইজে আৰক্ষীক খবৰ দিয়ে। পিছে ৰাইজৰ অভিযোগ নচ্ছাত কৰি বেজৰ মন্তব্য, মই ধৰ্মৰ নামত ফু দিলে গা ভাল হয়, দেওভূত আঁতৰে, মই আজি প্ৰথমহে আহিছোঁ। বেজ নাই, কি হয়? মই মানে অলপ মানে ধৰ্মৰ নাম লৈ মানে মানুহক মানে ফু দিয়ে, তেখেতৰ মানে ধৰ্মৰ নামত ফু দিলে মানুহটো ভাল হৈ যায়। মেহমান আহিছো আৰু এইটো কৈছে মই মুখে, এইটো কাৰণে মই ফু দিছো। এই ছোৱালীজনে কৈছে এই এইটো মানুহ বেয়া কৈ পেলাই মানে মানুহ আহিছে মোক মানে আৰু মাৰপিট কৰিবলৈ। নাই নাই নাই, বেয়া কাম একো নাই, মই মানে গাঁৱটো মানে জাৰি দিছো। মই ঘটনাস্থলীত উপস্থিত হল আৰক্ষী, আটক কৰিলে বেজক। আৰু বেজ বছিৰুদ্দিনেও এখোলা চাধা মুখত ভৰাই এনেদৰে হিৰোৰ দৰে আৰক্ষীৰ লগত ওলাই গৈছে। চামগুৰিৰ পৰা অভিজিৎ বৰা, এনপি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।